কবিতাৰ শিৰোনাম মোৰ দেশৰ প্ৰতি প্ৰশ্বাসত তুমি। বুঢ়া লুইতৰ পুৱতি দাপোন সুঁতিত দেখোঁ তোমাৰ স্পন্দন জিলিকনিৰ প্ৰতিচ্ছবি। বহাগৰ কুলিৰ কুজনত তোমাৰ কণ্ঠত শুনো বিহু বৈশাখু ঐনিতমৰ সুৰধ্বনি। সেমেকা কাতিৰ শীতৰ ৰাতিৰ মোৰ দেশৰ বুভুক্ষু প্ৰতিবাদীৰ নিপীড়িতৰ বুকুৰ উত্তাপবোৰ তোমাৰ গীতৰ সুৰবিন্যাসত মাঘৰ মেজিৰ ফিৰিঙতি হৈ উৰে। জালুকবাৰীত সিদিনা ৰঙা ফিৰিঙতিবোৰ উৰিছিল। পূবালীৰ ৰং আৰু অস্তমিত বেলিৰ মধ্যবিন্দুত থকা কলা নিশাটোৱে সাইলাখ সমাধিটোৰ দৰেই সোঁৱৰাইছিল। নীলাচল ব্ৰহ্মপুত্ৰ সাক্ষী হৈ ৰব মোৰ দেশৰ প্ৰতি প্ৰশ্বাসত সুদিত হৈ ৰবা সুন্দৰ তুমি অক্ষয় শিলালিপিৰ স্বৰূপত কালজয়ী ৰূপে অবিৰত ৰূপে চিৰন্তন চিৰকাল।